আজি এতিয়া আমি এটা জায়গা পালো আৰু এইটো যোনটো বাইহাৰা চালি ওচৰত হয় আৰু আপোনালোকে সকলোৱে জানে মদন কামদেৱৰ ওচৰত আমি এতিয়া ৰাস চাব আহিছোঁ। কৃষ্ণ লাসলীলা এইটো ৰাসৰ মেইন গেট হয়। মেইন গেটটো বহুত ধুনীয়া লাগিছে আৰু চাই যাওক, বেছি নকওঁ কাৰণ কিয় আপোনালোকে চালে ভাল পাব কথা কোৱাতছে। বলক আৰু আমি আহিছোঁ এইটো প্ৰথমে কলোৱে বেজাৰৰ ওচৰত আৰু ইফালে বাহাটা চালিৰ অলপ আগত আৰু মোৰ লগত ভগৱান দাস আহিছে আৰু আমি অলপ মূৰ্তি দেখাব বিচাৰিছোঁ আৰু মূৰ্তি দেখাম। আৰু এতিয়া মানুহ নাই বৰ্তমান আৰু আপোনালোকে দেখিছে ইয়াতে এইটোৱে হয় কলকি অৱতাৰ, শ্ৰীকৃষ্ণ কলকি অৱতাৰ, সবতছে ডেঞ্জাৰ আৰু ভূতদেৱ বহুত ভাল হয়, সবে ভূতদেৱ হ'ব লাগিলে বেয়া হৈ যাব আৰু শ্ৰীৰাম আৰু আহি বহুত ভাল লাগে। কৃষ্ণ মহোৎসৱ ক্লিয়াৰ আছে ন, লক্ষ্মী হয় দাতা নিপন ডেকা বৰকুলীয়া চুবা আৰু এইটো শ্ৰীকৃষ্ণ হয় দাতা টংকু শৰ্মা, ৰাধা কৃষ্ণ ফালে সবকে একদম হৈছে আৰু খনি ফালে গোটেই শেষ বাচি থাকিব কিন্তু খনিৰ পৰা এইটো ধন কৃষ্ণ গোবৰ্ধন কৃষ্ণ গোবৰ্ধন কৃষ্ণ আৰু বকাসুৰ বধ এইটো কেনেকে বকাসুৰ বধ কৰিছিল আপোনালোকে চাওক এই চিষ্টেমত ধুনীয়া কৃষ্ণই খেলিছে Thank you.
নাপায় কিন্তু বহুত বেয়া কথা আৰু শ্ৰীকৃষ্ণ বহুত বেয়া কাম কৰিছিল এইটো আৰু সবে বস্ত্ৰ সুধি আছে শ্ৰীকৃষ্ণক শ্ৰীকৃষ্ণই বহুত বেইমান একদম বেইমান হয় বহুত বেয়া কৰিছিল সেইকাৰণে গোপিনীগিলা পুৰা বিবস্ত্ৰ কমত কোনোবা গা ধুব নেকি আহক মদন কামদেৱৰ ওচৰলৈকে আহিব লাগিব আহিলে দেৰি নকৰিব বৃন্দাবন আহিলো এইটো মদন কামদেৱৰ ৰাস উৎসৱলৈ বহুত ভাল লাগিল আহি আৰু আপোনালোকে কি কেনেকুৱা পালে সেইখিনি আপোনালোকে জনাব আৰু বিশেষকৈ এতিয়া হালনৰ চালনত মই বেছি ক'ব পৰা নাই আৰু শুনিব পাৰে আৰু আপোনালোকে চাই কিনে ভিডিঅ' দি কেনে পালে সেইখিনি আমাক জনাব আৰু নিশ্চয় জনাব কাৰণ কিয় বহুত তাত আমি আহিছোঁ তাৰ পৰা আহি কিনে ইয়াতে ভিডিঅ'টো কৰিলোঁ বা বহুত বেছি নাজানো কৰিব সেইখিনি কৰিলোঁ আৰু তাৰপিছত আৰু বিশেষকৈ বেছি নকওঁ আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পায় লাইক কৰিব আৰু কমেণ্ট কৰিব তাৰপিছত আৰু আপোনালোকে চবতছে ভাল কাম এটা কৰিব লাগিব আৰু যদি পাৰে ছাবস্ক্ৰাইব কৰি দিব বিশেষকৈ